শিৱসাগৰৰ সৰাগুৰি চাপৰিত শিশুৰ জলকেলি নদী ডলফিনৰ জলকেলিয়ে দৃষ্টি কাঢ়িছে বহুজনৰ। বিগত কেইবামাহ ধৰি সৰাগুৰি চাপৰিৰ ঐতিহাসিক আজানপুৰী দৰগাহৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ বুকুত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় নদী ডলফিন। নিত সহাটোৱে লুকা ভাকু কৰি আহিছে সৰাগুৰি চাপৰিৰ বয়লুইটৰ বুকুত। ইপিনে সৰাগুৰি চাপৰিলৈ আগমন ঘটা খেতিয়ক আজানপীৰ দৰগাহলৈ অহা দুই এক পৰ্যটকেও প্ৰত্যক্ষ কৰি গৈছে শিশুৰ জলকেলি। শিৱসাগৰৰ সৰাগুৰি চাপৰিত শিশুৰ জলকেলি নদী ডলফিনৰ জলকেলিয়ে দৃষ্টি কাঢ়িছে বহুজনৰ। বিগত কেইবামাহ ধৰি সৰাগুৰি চাপৰিৰ ঐতিহাসিক আজানপীৰ দৰগাহৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ বুকুত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় নদী ডলফিন। নিত সহাটোৱে লুকা ভাকু কৰি আহিছে সৰাগুৰি চাপৰিৰ বয়লুইটৰ বুকুত। ইপিনে সৰাগুৰি চাপৰিলৈ আগমন ঘটা খেতিয়ক আজানপীৰ দৰগাহলৈ অহা দুই এক পৰ্যটকেও প্ৰত্যক্ষ কৰি গৈছে শিশুৰ জলকেলি। শিৱসাগৰৰ সৰাগুৰি চাপৰিত শিশুৰ জলকেলি নদী ডলফিনৰ জলকেলিয়ে দৃষ্টি কাঢ়িছে বহুজনৰ। বিগত কেইবামাহ ধৰি সৰাগুৰি চাপৰিৰ ঐতিহাসিক আজানপীৰ দৰগাহৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ বুকুত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় নদী ডলফিন। নিত সহাটোৱে লুকা ভাকু কৰি আহিছে সৰাগুৰি চাপৰিৰ বয়লুইটৰ বুকুত। ইপিনে সৰাগুৰি চাপৰিলৈ আগমন ঘটা খেতিয়ক আজানপীৰ দৰগাহলৈ অহা দুই এক পৰ্যটকেও প্ৰত্যক্ষ কৰি গৈছে শিশুৰ জলকেলি। শিৱসাগৰৰ সৰাগুৰি চাপৰিত শিশুৰ জলকেলি নদী ডলফিনৰ জলকেলিয়ে দৃষ্টি কাঢ়িছে বহুজনৰ। বিগত কেইবামাহ ধৰি সৰাগুৰি চাপৰিৰ ঐতিহাসিক আজানপীৰ দৰগাহৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ বুকুত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় নদী ডলফিন। নিত সহাটোৱে লুকা ভাকু কৰি আহিছে সৰাগুৰি চাপৰিৰ বয়লুইটৰ বুকুত। ইপিনে সৰাগুৰি চাপৰিলৈ আগমন ঘটা খেতিয়ক আজানপীৰ দৰগাহলৈ অহা দুই এক পৰ্যটকেও প্ৰত্যক্ষ কৰি গৈছে শিশুৰ জলকেলি। শিৱসাগৰৰ সৰাগুৰি চাপৰিত শিশুৰ জলকেলি নদী ডলফিনৰ জলকেলিয়ে দৃষ্টি কাঢ়িছে বহুজনৰ। বিগত কেইবামাহ ধৰি সৰাগুৰি চাপৰিৰ ঐতিহাসিক আজানপীৰ দৰগাহৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ বুকুত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় নদী ডলফিন। নিত সহাটোৱে লুকা ভাকু কৰি আহিছে সৰাগুৰি চাপৰিৰ বয়লুইটৰ বুকুত। ইপিনে সৰাগুৰি চাপৰিলৈ আগমন ঘটা খেতিয়ক আজানপীৰ দৰগাহলৈ অহা দুই এক পৰ্যটকেও প্ৰত্যক্ষ কৰি গৈছে শিশুৰ জলকেলি।